চেনেল দিলে মই আপোনালোক সকলোকে স্বাগতম জানাইছো মই আছো আজি উপস্থিত এনে এখন ঠাইত যিখন ঠাইত এশিয়া মহাদেশৰ ভিতৰতে সৰ্ববৃহৎ এটা ডাঙৰ গণেশ মন্দিৰ আছে কোত আছে ডাঙৰ গণেশ মন্দিৰটো আপোনালোকে এই গণেশ মন্দিৰৰ বিষয়ে জানিবলৈ আপোনালোকে এই ভিডিঅটো সম্পূৰ্ণ চাব লাগিব তাৰমানে এইটো আমাৰ মৰিগাঁও ডিষ্ট্ৰিক্টৰ ভিতৰত এইটো বৰ বৃহৎ গণেশ মন্দিৰ এইটো আমি জানা মতে আজি 140 বছৰ আমি মানুহে জানা মতে 140 বছৰ ধুনীয়াৰো ভক্তি কাৰোবাৰ ল'ৰা ছোৱালী নহয় কাৰোবাৰ ঘৰত অশান্তি বাবাক যদি আহি মনৰ কামনা কৰি কয় যে আমাৰ এনে এনে ঘৰত বিশৃংখলা আমাৰ এইখিনি ভাল হ'লে অমুক অমুক কৰিম অমুক কৰিম কিন্তু বাবাক কয় আৰু এক মনে এক মনে এক হেৰিত তেতিয়া তাৰ ফলে হয় জনবিশ্বাস অনুসৰি সম্পূৰ্ণ শুদ্ধভাৱে তেখেতক প্ৰাৰ্থনা কৰিলে আপোনাৰ ঘৰ অপায়মংগল আৰু মনোকামনা পূৰ হয় বুলি জনশ্ৰুতি আছে এই জনশ্ৰুতি থকা মন্দিৰটো মৰিগাঁৱৰ জিলাৰ ভিতৰতে আছে এছিয়াৰ ভিতৰতে সৰ্ববৃহৎ মন্দিৰ বুলি